নমস্কাৰ AXIA IAS একাডেমীলৈ স্বাগতম জনাইছো আজি আমি লৈ আহিছো এডিটৰিয়েল এনালাইসিস 11 মেৰ আৰু ইয়াতে এডিটৰিয়েল কেটাৰ সোৰ্সেস আমাৰ মেনশন কৰি থোৱা আছে এডিটৰিয়েল এনালাইসিস বুৰে আমাক সিভিল সাৰ্ভিস এক্সামিনেশনৰ প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউত ডাইৰেক্টলি আৰু ইনডাইৰেক্টলি সহায় কৰে আমি অনলাইন যোগে এটা ব্ৰিফ এনালাইসিস লৈ আপোনালোকে যদি ডিটেইলছত জানিব বিচাৰে তেন্তে আমাৰ ক্লাছৰুমত জয়েন কৰিব কিয়নো বৰ্তমান আমাৰ APSC আৰু UPSC ৰ ফাউন্ডেশনাল বেটচৰ এডমিশন ওপেন হৈ আছে য'ত আপোনালোকে পাব ইন্টিগ্ৰেটেড এপ্ৰোচত প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউ প্ৰিপাৰেচন এক্সপাৰ্ট ফেকাল্টি গাইডেন্স সম্পূৰ্ণ সিলেবাস কভাৰ কৰা হয় 24/7 লাইব্ৰেৰী ফেচিলিটি আৰু উইকলি মক টেষ্ট কণ্ডাক্ট কৰা হয় গতিকে পলম নকৰি যোগাযোগ কৰিব আমাৰ এই স্ক্ৰিনত ডিসপ্লে কৰা ফোন নম্বৰটোত আজিলৈ প্ৰথম আৰ্টিকেল হৈছে Advancing India South Korea Defense Innovation Ties এই আৰ্টিকেলটোত একচুয়ালি হিষ্টৰিকেল ইভলিউশনটোৱে মেইনলি তেওঁলোকে মেনশন কৰি আছে যে কি ধৰণে ইণ্ডিয়া আৰু সাউথ কোৰিয়াই ডিফেন্সত কোঅপাৰেচন কৰি আহিছে আগৰ পৰা এতিয়ালৈকে আৰু কাইণ্ড এক্স যি এটা পজিশন পাইছেগৈ তাৰ ওপৰতে এটা মেনশন কৰিছে এতিয়া কাইণ্ড এক্স মানে কি কোৰিয়া ইণ্ডিয়া ডিফেন্স এক্সিলেটৰ এটা প্ৰপ'জড ডিফেন্স ইনোভেশন প্লেটফৰ্ম হয় য'ত এইম কৰা হৈছে কানেক্ট কৰিবৰ কাৰণে ষ্টাৰ্টআপ ইউনিভাৰ্চিটি ডিফেন্স ইণ্ডাষ্ট্ৰিজ ইনভেষ্টৰ্ছ লেবৰেটৰিজ আৰু গভৰ্ণমেণ্ট এজেঞ্চিজ অফ both countries এতিয়া ডিফেন্স কোঅপাৰেচন মানে কি তাৰ মানে হৈছে কোলাবৰেচন দুখন কান্ট্ৰিৰ মাজত মিলিটাৰী ট্ৰেইনিঙৰ ক্ষেত্ৰত হওক জইণ্ট এক্সাৰচাইজৰ ক্ষেত্ৰত হওক ডিফেন্স প্ৰডাকশ্যনৰ ক্ষেত্ৰত হওক বা ৰিচাৰ্চ লজিষ্টিক এটচেট্ৰা এতিয়া কোৰ থেচিছটো হৈছে যে কি কাইণ্ড এক্সে ৰিপ্ৰেজেন্ট কৰে এটা নেচাৰেল ইভলিউশন কাৰ মাজত ইণ্ডিয়া আৰু সাউথ কোৰিয়াৰ ডিফেন্স টাইজৰ মাজত এতিয়া ট্ৰানজিশন কৰিছে আগৰ যি আমাৰ ৰিলেশ্যনটো কেনেকুৱা আছিল বায়াৰ সেলাৰৰ এটা সম্পৰ্ক আছিল এতিয়া জইণ্ট ইনোভেশন ইকোসিস্টেমলৈ এইটো শিফট কৰা দেখা গৈছে এতিয়া যিকোনো ধৰণৰ আমাৰ কি হ'ব ডিফেন্স ৰিলেটেড প্ৰডাক্ট ইণ্ডিয়া আৰু কোৰিয়াই লগ লাগি একেলগে কোঅপাৰেটিভ মেনাৰত কাম কৰিব কাৰণে নিজৰ টাইজটো শিফট কৰা দেখা গৈছে এতিয়া লগতে এইটো কাইণ্ডেক্স বা ইণ্ডিয়া আৰু কোৰিয়াৰ মাজত যিটো প্লেটফৰ্ম হয় ই আনলক কৰিছে মিউচুৱেল বেনিফিটছ দুইখন কান্ট্ৰিৰ কাৰণে এতিয়া ৰিস্ক কেপিটেল হৈ গ'ল এইটো পুল কৰাৰ ক্ষেত্ৰত ইনফ্ৰাষ্ট্ৰাকচাৰ টেষ্টিঙৰ ক্ষেত্ৰত টেকনিকেল টেলেণ্ট আৰু ই ৰেপ্লিকেট কৰিব পাৰে ছাকচেছ অফ K9 Vajra T মডেল ইন আদাৰ এডভান্স ডমেইনত এতিয়া K9 Vajra T মডেল এইটো কি হয় K9 Vajra T হৈছে সেলফ প্ৰপেলড আৰ্টিলাৰী সিস্টেম মেনুফেকচাৰ্ড ক'ত কৰিছে ইয়াক ইণ্ডিয়াত কৰিছে কোঅপাৰেচন বিটুইন কাৰ মাজত আছে লাৰ্ছন এণ্ড টাৰ্বো L&T আৰু সাউথ কোৰিয়াৰ হানুৱা এৰোস্পেচৰ মাজত এতিয়া কি সাপোৰ্টিং পইণ্টটো ইয়াতে দিয়া আছে যে পাৰ্টনাৰশ্বিপ কেতিয়া বিল্ড ইনক্ৰিমেন্টেলি এটো পাৰ্টনাৰশ্বিপটো বিল্ড হৈছে একেবাৰতে হোৱা নাই বা একেটা পাৰ্টনাৰশ্বিপতে ইয়াক শেষ কৰা নাই যেনেকৈ লজিষ্টিকেল মো কেতিয়া সাইন হৈছিল মেমৰেণ্ডাম অফ আণ্ডাৰষ্টেণ্ডিং 2005 চনত টেকনলজি ফোকাস মো সাইন হৈছিল 2010 চনত আৰু স্পেচিয়েল ষ্ট্ৰেটেজিক পাৰ্টনাৰশ্বিপ হৈছে 2015 চনত আৰু ডিটেইল ডিফেন্স ইণ্ডাষ্ট্ৰী ৰোড মেপ এটা অনা হৈছে 2020 চনত এতিয়া K9 Vajra T ই কি ডেমনষ্ট্ৰেট কৰে যে টেকনলজি ট্ৰান্সফাৰ বা লাইসেন্স প্ৰডাকশ্যন আৰু ইটাৰেটিভ ইম্প্ৰুভমেণ্টটোৱে কি কৰিব পাৰে কেন ৱৰ্ক স্মুথলি বিটুইন টু কান্ট্ৰিজ আৰু ইণ্ডিয়াৰ যি IDEX এতিয়া এটা আমাৰ মেনশন কৰা হৈছে তাৰ মানে হৈছে ইনোভেশন ফৰ ডিফেন্স এক্সিলাৰেশ্যন এইটো ইণ্ডিয়াৰ প্ৰগ্ৰেম হয় এনকাৰেজ কৰিবৰ কাৰণে ষ্টাৰ্টআপ বিলাকক নতুনকে যোনে বিজনেছ ষ্টাৰ্ট কৰে আৰু MSMEক ডেভেলপ কৰিবৰ কাৰণে ডিফেন্স টেকনলজি এতিয়া IDEX ইণ্ডিয়াৰ কি হয় ইণ্ডিয়াৰ নিজৰ ইনিচিয়েটিভ হয় আৰু সাউথ কোৰিয়াৰ যি ইনোভেশন এন্টাৰপ্ৰাইজ সিস্টেম হয় ষ্ট্ৰাকচাৰেলি দুইটা সিমিলাৰ গতিকে একেলগে ডেভেলপ কৰিবৰ কাৰণে কোঅৰ্ডিনেটেড উইথ এতিয়া এটা ইকোসিস্টেম পাইছে প্লাগ এণ্ড প্লে এক্সিলাৰেটৰ মডেল কাইণ্ডেক্স কেন এলাইন উইথ ইণ্ডিয়াছ ডিফেন্স ফ'ৰ্চ ভিজন 2047ৰ আমাৰ যি বিকশিত ভাৰতৰ ভিজন হয় ই কাইণ্ডেক্স এতিয়া এলাইন হৈছে আমাৰ সেই ভিজনটোৰ লগতো আৰু সাউথ কোৰিয়াছ ডিফেন্স ইনোভেশন 4.0 both of which emphasize কৰে ইমাৰ্জিং টেকনলজি যেনেকৈ আৰ্টিফিচিয়েল ইন্টেলিজেন্স হৈ গ'ল ৰবটিক্স
autonomous system, etc. এতিয়া কাউণ্টাৰ আৰ্গুমেণ্টটো ইয়াতে অথৰগৰাকীয়ে দিছে যে ট্ৰাষ্ট ডেফিচিট অন ইণ্টেলেকচুৱেল প্ৰপাৰ্টি। এতিয়া ট্ৰাষ্ট থাকিব লাগিব দুইখন কাণ্ট্ৰিৰ মাজত, তেতিয়াহে কি কৰিব পাৰিব, এডভান্স টেকনলজিত কাম কৰিব পাৰিব। নহ'লে যদি ডেফিচিট থাকে, তেতিয়া বিশেষকৈ ইণ্টেলেকচুৱেল প্ৰপাৰ্টি প্ৰটেকশ্যন বা টেকনলজি লিকেজে আমাৰ যিটো ডেভেলপমেণ্টৰ ইক'চিষ্টেম, সেই বস্তুটো বা ইনিচিয়েটিভটো শ্ল' কৰিব পাৰে। আৰু বিউৰ'ক্ৰেটিক ইনাৰ্চিয়া, যি লেথাৰ্জি হয় বা ডাইভাৰ্জেণ্ট এক্সপৰ্ট কণ্ট্ৰল ৰিজিম হয়, ইণ্ডিয়াছ ইন MTCR আৰু লগতে সাউথ কোৰিয়া ইজ ইন NSG কেন ক্ৰিয়েট কমপ্লায়েন্স হাৰ্ডলছ। এতিয়া দুইখন কাণ্ট্ৰিৰ মাজত কি কি ধৰণৰ হাৰ্ডলছ আহিব পাৰে তাকো ইয়াতে মেনশ্যন কৰা গৈছে। জিঅ' পলিটিকেল হেডউইণ্ডছ আছে, স্পেচিয়েলি সাউথ কোৰিয়াৰ ডেলিকেট বেলেঞ্চ কাৰ লগত কৰি আছে, US আৰু চাইনাৰ লগত, আৰু ইণ্ডিয়াছ অ'ন ষ্ট্ৰেটেজিক অটনমি এইটো লিমিট কৰিব পাৰে স্পীড আৰু ডেপ্থ অফ টেকনলজি শ্বেয়াৰিংটো। এতিয়া হিষ্টৰিকেল ইভলিউশ্যন যদি আমি চাওঁ এই ইছ্যুটোৰ, তেন্তে 1973 আগত কি হৈছিল, ইণ্ডিয়া আৰু সাউথ কোৰিয়া অপজিট ছাইডত আছিল যেতিয়া কোল্ড ৱাৰ চলি আছিল সেই সময়ত, আৰু ইণ্ডিয়াই নন এলাইন আমি কি কৰিছিলো, ষ্টেণ্ড লৈছিলো বা আমি লিডাৰশ্বিপ ভূমিকা পালন কৰিছিলো। 1973 ফৰ্মেল এষ্টাব্লিছমেণ্ট হ'ল আমাৰ ডিপ্ল'মেটিক ৰিলেশ্যনশ্বিপৰ। 2005 চনত ফাৰ্ষ্ট ডিফেন্স স্পেচিফিক এগ্ৰিমেণ্ট মেমৰেণ্ডাম অফ আণ্ডাৰষ্টেণ্ডিং অন ডিফেন্স ইণ্ডাষ্ট্ৰি আৰু লজিষ্টিক আমি চাইন কৰিলো। 2010 চনত 5-year মো চাইন কৰিলো, ডিফেন্স কৰ্পৰেশ্যন মো আৰু ডিফেন্স ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট মো। 2015 চনত আমাৰ যি ৰিলেশ্যনশ্বিপটো আছিল সেইটো আপগ্ৰেড হ'ল স্পেচিয়েল ষ্ট্ৰেটেজিক ৰিলেশ্যনশ্বিপলৈ ডিউৰিং প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদীজ ভিজিট টু ছিউল। আৰু 2017 পৰা 20ৰ ভিতৰত K9 বজ্ৰাটি কণ্টেক্ট ফাইনেলাইজ কৰা দেখা গ'ল। L&T ছেট আপ প্ৰডাকশ্যন কৰিলে ইন হাজিৰা গুজৰাটত, লাৰ্চন এণ্ড টৰ্বই। আৰু ডেলিভাৰ কেতিয়াৰ পৰা ষ্টাৰ্ট হ'ল, 2019 চনত প্ৰডাকশ্যন আণ্ডাৰ মেক ইন ইণ্ডিয়া ইনিচিয়েটিভ। আমাৰ ইভেন আত্মনিৰ্ভৰ ভাৰতৰ লগতো ই এলাইন হয়। 2020 চনত ৰোডমেপ ফৰ ডিফেন্স ইণ্ডাষ্ট্ৰিজ কোঅপাৰেশ্যন আমি দেখিলো, ফৰ্মেলাইজ কৰিলে কোলাবৰেশ্যন লেণ্ড নেভেল এৰো গাইডেড ৱেপন চিষ্টেম। আৰু সাউথ কোৰিয়াৰ ইনভেষ্টমেণ্ট ইনভাইট কৰা দেখা গ'ল তামিলনাডু, উত্তৰ প্ৰদেশৰ যি ডিফেন্স কৰিডৰ আমাৰ চলি আছে তাত। 2026 চনৰ 20 এপ্ৰিলত আমি কি দেখিলো, মোদী আৰু লি সামিট হ'ল ইণ্ডিয়া কোৰিয়া ইণ্ডিয়া ডিফেন্স এক্সিলাৰেটৰ লঞ্চ হোৱা দেখা গ'ল। লজিকেল আৰু ফিলচফিকেল বেছটো যদি এই টপিকটো আমি চাওঁ, তেন্তে দেখিম আণ্ডাৰলাইং লজিকটো কি হয়, ডিফেন্স ইন'ভেশ্যনে কি বিল্ড কৰে ব্ৰিজ এটা বিহাফ অফ ডেট। এইটো কথা আমি জানিব লাগে যে কোনো এখন ছিংগল কাণ্ট্ৰিয়ে এনেকুৱা নহয় যে মাষ্টাৰ হ'ব পাৰে অল জেনেৰেশ্যন নেক্সট জেনেৰেশ্যন টেকনলজিজ এলোন। গতিকে এনেকুৱা ধৰণৰ কোলাবৰেটিভ ইক'চিষ্টেমত যেতিয়া কাম কৰে, ইণ্ডিয়া সাউথ কোৰিয়া যেনেকৈ কৰিছে, ইয়াৰ ফলত এটাটো সময় খুব সোনকালে ডেভেলপ হোৱা দেখা যায়, আৰু লগতে কষ্টটো ৰিডিউচ হয়, আৰু মিটিগেশ্যন টেকনলজিৰ যি ডিনাইল ৰিজিম থাকে সেইটো মিটিগেট হয়। আৰু ফিলচফিকেল ফাউণ্ডেশ্যনত যদি আমি চাওঁ, কোঅপাৰেটিভ ছিকিউৰিটি, এতিয়া দুইখন কাণ্ট্ৰিৰ মাজত এতিয়া কোঅপাৰেটিভ ছিকিউৰিটি আমি ফিলচফিটো দেখিছোঁ। পিয়ৰলি কম্পিটিটিভ আৰ্মছ ৰেচ লজিকটো ইয়াতে আমি দেখা পোৱা নাই। আৰু দুইখন ষ্টেটে কি এম্ব্ৰেছ কৰিছে, গেইন টুগেডাৰ মডেল, য'ত নেকি শ্বেয়াৰ কৰা হৈছে ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট, যাৰ ফলত আমাৰ ট্ৰাষ্টটো আৰু ইণ্টাৰডিপেণ্ডেঞ্চিছটো লাহেকৈ বাঢ়ি গৈছে। ষ্ট্ৰেটেজিক অটনমি থ্ৰু পাৰ্টনাৰশ্বিপ, এতিয়া ইণ্ডিয়াছ আত্মনিৰ্ভৰ ভাৰত আমি কি হয়, ইয়াৰ ছেল্ফ ৰিলায়েন্সৰ কাৰণে ইয়াৰ কাম কৰে। কেয়াৰফুলি এতিয়া চুজ কৰিছে ইণ্টাৰনেশ্যনেল এলায়েন্সো, কাইণ্ডেক্স এতিয়া যিটো কাইণ্ডেক্সৰ ইনিচিয়েটিভ হয়, ই এলাউ কৰে ইণ্ডিয়াক চ'ৰ্চ টেকনলজি উইদাউট ফলিং ইনটু কেপটিভ ডিপেণ্ডেঞ্চি। এতিয়া ইয়াতে আত্মনিৰ্ভৰ ভাৰতো আমি কি কৰিব পাৰিম, ফ'ল' কৰিব পাৰিম, আৰু লগতে আমি টেকনলজিটো বেলেগৰ ওপৰত বহুত বেছি ডিপেণ্ড হ'ব নালাগে। লিবাৰেল ইনষ্টিটিউচনেলিজমত দ্য ক্ৰিয়েশ্যন অফ এ ইনষ্টিটিউচনেল ফৰাম এনুৱেল ছামিট যি হৈছে বা জইণ্ট চেলেঞ্জ ট্ৰেক 1.5 ডাইলগ ডিপ্ল'মেচি, এইটো কি ৰিডিউচ কৰে, ট্ৰানজেকশ্যন কষ্টটো ৰিডিউচ কৰে, আৰু ই বিল্ড কৰে ৰেচিপ্ৰচিটি এটা, মেকিং ফিউচাৰ কোঅপাৰেশ্যন মোৰ প্ৰেডিক্টেবল। আনপ্ৰেডিক্টেবল নোহোৱাটো খুব ইম্পৰ্টেণ্ট হয় এনেকুৱা ধৰণৰ পাৰ্টনাৰশ্বিপ যেতিয়া এলায়েন্স কৰে। এতিয়া মাল্টি ডাইমেনশ্যনেল এনালাইচিছত যদি চাওঁ, ছ'চিয়েল ডাইমেনশ্যনত ডিফেন্সৰ যি ইন'ভেশ্যন হয়, ইয়াত সদায় স্কিল এমপ্লয়মেণ্টৰ জন্ম হয়, যেনেকৈ ইঞ্জিনিয়াৰ, চাইণ্টিষ্ট, টেকনিচিয়ানছ, ৰিচাৰ্চাৰ, ষ্টাৰ্টআপ ফাউণ্ডাৰ্ছ এটচেট্ৰা। আৰু লগতে যি ষ্টেম ফিল্ডত ষ্টুডেণ্টসকলৰ কি হয়, বেছিকৈ তেওঁলোক ইনস্পায়াৰ হয় আৰু এনৰলমেণ্ট বাঢ়ে। পলিটিকেল ডাইমেনশ্যনত কাইণ্ডেক্সে ষ্ট্ৰেংথেন কৰিব পাৰে ইণ্ডিয়াৰ যি এক্টিছ পলিচি আৰু ইণ্ডো পেচিফিক আউটৰিচ, আৰু ই কি শ্ব' কৰে, ইণ্ডিয়া ইজ নট অনলি এংগেজিং মেজৰ পাৱাৰ্ছ, কিন্তু মিডল যি পাৱাৰ হয় এই কাণ্ট্ৰিবিলাকৰ লগতো ইণ্ডিয়াই ডাইভাৰ্চিফাই লাহেকৈ কৰা দেখা যায়।
আৰু এটা সদায় পলিটিকেলি কি হয় এনেকুৱা যদি ইনিচিয়েটিভবোৰ লোৱা দেখা যায় এটা ষ্ট্ৰেটেজিক অটনমি মানিব পাৰে আৰু লিগেল ডাইমেনশ্যনত ডিফেন্স কৰ্পৰেশ্যনে কি ৰিকুৱায়াৰ কৰে ক্লিয়াৰিটি অন এক্সপৰ্ট কণ্ট্ৰল ইণ্টেলেকচুৱেল প্ৰপাৰ্টি ৰাইটছ প্ৰকিউৰমেণ্ট ৰুল ইণ্টাৰনেশ্যনেল ডাইমেনশ্যনত পাৰ্টনাৰশ্বিপটোৱে কি ফিটছ কৰে ইনটু ব্ৰডাৰ ইণ্ডো পেচিফিক ফ্ৰেমৱৰ্ক এটা আৰু হেল্প কৰে ইণ্ডিয়াক ডাইভাৰ্চিফাই কৰিবৰ কাৰণে ডিফেন্স চৰ্চেছ আৰু ৰিডিউচ যাতে ইণ্টাৰডিপেণ্ডেঞ্চ বেলেগ বেলেগ কাণ্ট্ৰিৰ লগত ৰিডিউচ কৰিব পাৰে ইকনমিক ডাইমেনশ্যনত ডিফেন্স ইন'ভেশ্যনে কি প্ৰমোট কৰে মেনুফেকচাৰিং এক্সপৰ্ট ইনভেষ্টমেণ্ট টেকনলজি ট্ৰান্সফাৰ হাই ভেলিউজ অফ এটচেট্ৰা লিংকেজেছ ইয়াতে দিয়া আছে NCERT টপিকটোৰ লগত ৰিলেটেড UPSC চিলেবাছ ৱে ফৰৱাৰ্ডত ইণ্ডিয়া আৰু চাউথ কোৰিয়াই প্ৰথমে কি ক্ৰিয়েট কৰিব লাগে ক্লিয়াৰ ইনষ্টিটিউচনেল ষ্ট্ৰাকচাৰ এটা ফৰ কাইণ্ডেক্স জইণ্ট ষ্টিয়াৰিং মিটিং ইনভলভ ডিফেন্স মিনিষ্টাৰ DAPA DIO ফৰ্চেছ ইণ্ডাষ্ট্ৰী এটচেট্ৰা আৰু ছেকেণ্ড both sides should identify small number of priorities areas instead of spreading resource too thin joint innovation challenge should be launched every year আৰু লগতে ইণ্ডিয়াই মাষ্ট কানেক্ট কৰিব লাগে কাইণ্ডেক্স উইথ ইটছ ডিফেন্স কৰিডৰ যি নেকি UP তামিলনাডু আৰু এৰোস্পেচ হাবছ ইন বেংগলোৰ হায়দৰাবাদ চেন্নাইত আমি দেখিছো তাৰ লগত both side কি ক্ৰিয়েট কৰিব লাগে ষ্টাৰ্টআপ মোবিলিটি ফ্ৰেমৱৰ্ক ইনোভেটৰ্ছ সকলে যাতে লেবৰেটৰী মিলিটাৰী ইউজ ইনকিউবেটৰ্ছ ইনভেষ্টৰ্ছ এই সকলৰ লগত এক্সেছ কৰিবৰ কাৰণে লাগে পাৰে তাৰ ফেচিলিটেট কৰিব লাগিব আৰু ঠিক তেনেকুৱা ধৰণে কাইণ্ডেক্স শুড নট বি ট্ৰিটেড অনলি এজ ডিফেন্স প্ৰজেক্ট ইট শুড বিকাম ষ্ট্ৰেটেজিক টেকনলজি পাৰ্টনাৰশ্বিপ যিয়ে ছাপৰ্ট কৰে ইণ্ডিয়াৰ আত্মনিৰ্ভৰ ভাৰত হৈ গ'ল এক্টিছ পলিচি ইণ্ডো পেচিফিক ভিজন লং টাৰ্ম নেশ্যনেল চিকিউৰিটি etc এতিয়া UPSC PYQ আমাৰ ইয়াতে মেনশ্যন কৰা আছে আৰ্টিকেলটোৰ লগত ৰিলেটেড এইবাৰ আহিছো আমাৰ নেক্সট আৰ্টিকেলটোলৈ নেক্সট আৰ্টিকেলটো হৈছে Curb your over enthusiasm. এটা কি টাৰ্মছত আমি যদি চাওঁ ৰেড ফ্লেগ এক্ট এই এক্টখনৰ কথা ইয়াতে মেনশ্যন আছে এই আৰ্টিকেলটোত ব্ৰিটিছ ল হয় য'ত ৰিকুৱায়াৰ হৈছিল চেল্ফ প্ৰপেল ভেহিকল যদি ইউজ কৰে কোনোবাই পাব্লিক ৰোডত তেওঁলোকে কি কৰিব লাগে ৱেভ কৰিব লাগে ৰেড ফ্লেগ ঠিক তেনেদৰে এই আৰ্টিকেলটোত মেইনলি আছে আৰ্টিকেলটোত আৰ্গু কৰিছে যে গভৰ্ণমেণ্টে এভইড কৰিব লাগে অভাৰ ৰেগুলেশ্যন কৰা যিকোনো ধৰণৰ যদি নতুন টেকনলজি আহে টু ৰিজিডলি এতিয়া এইটো কি কৰিব নালাগে ৰেগুলেশ্যন কৰিব নালাগে যাতে আনচাৰ্টেনিটি কিয়নো ইয়াতে থাকে হয়তো সেই নতুন টেকনলজিৰ ফলত কিবা ভালো হ'ব পাৰে সেই কথাষাৰ ইয়াতে কি কৰিব লাগে সদায় মাইণ্ডত ৰাখিহে ৰেগুলেশ্যনটোত গুৰুত্ব দিব লাগে এতিয়া মেইন আৰ্গুমেণ্টটোত এতিয়া চেণ্ট্ৰেল থেচিছটোৱে হৈছে যে প্ৰি মেচিউৰ গতীয়াকৈ বা অভাৰলি কচিয়াছ যদি ৰেগুলেশ্যন থাকে টেকনলজি ফিল্ডত ই লং টাৰ্মছত লছ হয় বুলি অথৰগৰাকীয়ে মেনশ্যন কৰিছে যেতিয়া ৰুলছ ডিজাইন ফৰ য়েষ্টাৰডেজ ৰিস্ক যদি আগতীয়াকৈ যিকোনো ধৰণৰ ৰিস্কৰ ফলত এটা ৰুল বনোৱা হয় তেতিয়া ইন ফিউচাৰ হয়তো সেই একেটা ৰুলে আউটডেটেডো হৈ যায় আৰু চাইলেণ্টলি কি কৰিব পাৰে এণ্টায়াৰ ইণ্ডাষ্ট্ৰিটোকে হাৰ্ম কৰিব পাৰে নতুন যি ইনোভেশ্যন টেকনলজি এই বস্তুবিলাক তেতিয়া নাহে যদি অভাৰ ৰেগুলেট গভৰ্ণমেণ্টে কৰি দিয়ে এতিয়া কি আৰ্গুমেণ্ট আৰু ছাপৰ্টিং এভিডেন্সত এচিমেট্ৰিক কষ্ট ড্ৰাইভ অভাৰ ৰেষ্ট্ৰিকশ্যন ইয়াতে কি কৈছে যেতিয়া এজন ৰেগুলেটৰে এপ্ৰুভ কৰে হাৰ্মফুল ইনোভেশ্যন এটা তেতিয়া সেইটো আমি ডাইৰেক্ট দেখি যাওঁ পলিটিকেলি ভিজিবল হৈ পৰে যে ডেমেজ কৰিছে কেজুৱেল চেইনটো সদায় ইয়াৰ শ্বৰ্ট থাকে কিন্তু যেতিয়া ৰেগুলেটৰ এজনে কি কৰে এপ্ৰুভেলে নিদিয়ে তেওঁ ৰিফিউজ কৰে এপ্ৰুভেল দিবৰ কাৰণে তেতিয়া সেই ইণ্ডাষ্ট্ৰিটোক কমপ্লিটলি কিল কৰি দিয়ে ইয়াৰ ফলত হয়তো ইন ফিউচাৰত কিবা বহুত ভালো কনচিকুৱেঞ্চ বা বেনিফিটছ পাব পাৰে সেই কথাষাৰো ইয়াতে নাইকিয়া হৈ যায় ন' ওৱান গেটছ ব্লেম ইভেন এনেকুৱা কৰাৰ ফলত কাকো ব্লেমো দিব নোৱাৰে বিকজ লছটো সদায় কেনেকুৱা হয় হাইপথেটিকেল আৰু আনচিন ফিউচাৰ ডেট নেভাৰ হেপেন লছ এভাৰচন মেক্স দিছ বায়াছ ক্ৰনিক গতিকে এচিমেট্ৰিক কষ্ট বুলি কৈছে টেম্পৰেল মিছ এলাইনমেণ্ট ইয়াতে ৰেগুলেটৰী প্ৰচেছ সদায় কিহত লাষ্ট যিটো এক্সিডেণ্ট হয় সেই এক্সিডেণ্টটোতে লকড হৈ যায় নেক্সট টেকনলজিলৈ নিবলৈ বা ইনোভেট কৰিবৰ কাৰণে ইয়াতে ৰেগুলেটৰী প্ৰচেছ যদি এনেকুৱা ধৰণৰ হয় তেতিয়া সুবিধা নিদিয়ে যেনেকৈ ইয়াতে এটা এক্সাম্পল দিছে অথৰগৰাকীয়ে আৰ্টিকেলটোত 1979ত 3 মাইল আইলেণ্ড এক্সিডেণ্ট হ'ল ইয়াৰ ফলত USA এনেকুৱা ধৰণে ষ্ট্ৰিক্ট ৰেগুলেশ্যন আনিলে যে ইউনাইটেড ষ্টেট নিউক্লিয়াৰ ৰেগুলেটৰী কমিশ্যন ক্ৰিয়েটেড এনেকুৱা কৰিলে যে নেক্সট বহুত বছৰলৈকে 30 ইয়াৰ্ছলৈকে তেওঁলোকক কোনো ধৰণৰ নতুন নিউ নিউক্লিয়াৰ প্লান্ট আৰু তাত নবনিলে কিন্তু
কিন্তু meanwhile ফ্ৰান্সে কি কৰিলে এপ্লাই কৰিলে এটা standardized framework to some technology আৰু বিল কৰিলে 56 reactors গতিকে categorical error কথা ইয়াতে কৈছে যে যেতিয়া entire technology treat কৰা হয় আগতীয়াকৈ dangerous বুলি regardless of specific product attributes innovation হিয়াতে কি হৈ যায় die হৈ যায় বা শেষ হৈ যায় এতিয়া ইউৰোপিয়ান ইউনিয়নে 1990s প্ৰসেস বেস তেওঁলোকে কি কৰিছিল প্ৰিকশনাৰী ফ্ৰেমৱৰ্ক আনিছিল জিএমঅ জেনেটিক্যালি মডিফাইড অৰ্গেনিজমৰ ওপৰত ইউৰোপিয়ান ইউনিয়নত 1990 তেওঁলোকে কি কৰিছিল ৰেগুলেটৰী ষ্ট্ৰিক্ট ৰেগুলেটৰী গাইডলাইনছ লৈ আহিছিল যাৰ ফলত কলাপছ হ'ল ইউৰোপিয়ানৰ যি এগ্ৰিকালচাৰেল বায়োটেক সেই বস্তুটো কলাপছ হৈ গ'ল আৰু তেওঁলোকৰ নতুন ইনোভেশন নহ'ল এতিয়া জাষ্ট জুৰিসডিকশনাল ফ্ৰেগমেন্টেশনৰ কথাটো অথৰ গৰাকীয়ে মেনশন কৰিছে নতুন টেকনলজি কি কৰে that fits no existing regulatory box gets claimed by multiple agencies, each applying its own logic and compounding compliance cost. এতিয়া ইণ্ডিয়াই কি কৰিব লাগে এটা এক্সাম্পল দিছে ইণ্ডিয়াই যিহেতু আৰবিআই কি কৰিলে ক্ৰিপ্টোকাৰেন্সিক লৈ ইণ্ডিয়াৰ ষ্টেন্সটো আমি যেনেকুৱা দেখিলো বা এনেকুৱা হাৰ্ড লাইনাৰ এটা ষ্টেণ্ড অনাৰ ফলত আমি আমাৰ ইয়াৰ পৰা ইণ্ডিয়াৰ পৰা কোলে মাইগ্ৰেট হৈ গ'ল ক্ৰিপ্টোকাৰেন্সি যেটো বিজনেস হওক হেতু সিঙ্গাপুৰ বা দুবাইৰ নিচিনা জেগালৈ য'ত নেকি ৰেগুলেটৰীটো সদায় কেনেকুৱা হয় অকনমান ইজি হয় এতিয়া কাউন্টাৰ আৰ্গুমেন্টটো অথৰ গৰাকীয়ে উল্লেখ কৰিছে যে কিছুমান ৰেগুলেশন এসেনশিয়াল হয় পাব্লিক সেফটিৰ কাৰণে ফ্ৰড প্ৰিভেন্ট কৰিবৰ কাৰণে আৰু এনচিওৰ মাৰ্কেট ষ্টেবিলিটিৰ কাৰণে কিন্তু ৰিয়েল যেটো চ্যালেঞ্জ এটো কি কৈছে যে ৰিয়েল চ্যালেঞ্জটো ডিৰেগুলেশনত নহয় ক্ৰাফটিং এডাপ্টিভ ৰেগুলেশনটো সদায় এডাপ্টিভ হ'ব লাগে আৰু ফ্লেক্সিবল হ'ব লাগে ই ডিস্টিংগুইশ কৰে ৰিস্ক ফ্ৰম আনসাৰ্টেনিটি আৰু লাৰ্নছ বাই ডুইং নট বাই ব্লকিং এতিয়া ইণ্ডিয়া ব্লক কৰিছিলে ক্ৰিপ্টোকাৰেন্সি তাৰ ফলত ইণ্ডিয়া লছ কৰিলে যি নেকি সিঙ্গাপুৰ দুবাই নিচিনা জেগালৈ গুচি গ'ল সেইকাৰণে কৈছে যে ব্লক কৰিব নালাগে আমি ইয়াৰ পৰা শিকিব লাগে বা ইয়াক এডাপ্ট কৰিব লাগে এতিয়া হিষ্টৰিকেল ইভালুৱেশ্যন যদি এই টপিকটো আমি চাওঁ তেন্তে দেখিম যে প্ৰি ইণ্ডিপেণ্ডেন্স 1865 আৰু 1947 ৰ ভিতৰত ৰেড ফ্লেগ এক্ট আনিছিল ব্ৰিটেনে ইলাষ্ট্ৰেট কৰিছিল আৰ্লিয়েষ্ট ৰেকৰ্ডেড কেছ অফ ৰেগুলেটৰী লেগ কিলিং এণ্ড ইণ্ডাষ্ট্ৰি আৰু ইণ্ডিয়াত কলোনিয়েল এডমিনিষ্ট্ৰেটিভ আৰ্কিটেকচাৰ ডিজাইন কৰিলে প্ৰাইমেৰিলি কিহৰ কাৰণে ব্ৰিটিছৰ নিজৰ বেনিফিটছৰ কাৰণে এক্সট্ৰেকশ্যনৰ কাৰণে কণ্ট্ৰলৰ কাৰণে পোষ্ট ইণ্ডিপেণ্ডেন্স 47 to 1991 ৰ ভিতৰত লাইসেন্স পাৰমিট কোটাৰাইজ ইনষ্টিটিউচনেলাইজ কলোনিয়েল কন্ট্ৰোল মাইণ্ডছেট এটা লিবাৰেলাইজেশ্যন আমি 1991 অনৱাৰ্ডছ দেখিলো ইকনমিক ৰিফৰ্মে ডিসমেন্টেল কৰিলে বহুতো ইণ্ডাষ্ট্ৰিয়েল লাইসেন্স ৰেগুলেটৰী যি ইনষ্টিংক্ট আছিল সেই বস্তুবোৰ ৰেগুলেশ্যন কমাই দিলে আৰু সেক্টৰ স্পেচিফিক ইভলিউশ্যন যদি চাওঁ তেন্তে নিউক্লিয়াৰ এনাৰ্জি আফটাৰ 1979 ৰ 3 মাইল আইলেণ্ড এক্সিডেণ্টত তৰ পাছত US regulatory response created moratorium to new reactors biotechnology 1990 European Union adopt কৰিলে process based precautionary principles for GMO effectively তেওঁলোকে বেন কৰিলে কমাৰ্চিয়েল কাল্টিভেশ্যন ইণ্ডিয়া টু এডপ্টেড ইণ্ডিয়াই সেই সময়ত কি এডপ্ট কৰিলে 1990 পিছৰ পৰা 2010 ত বিটি ব্ৰিঞ্জল আফটাৰ পলিটিকেল পুশবেক ডেছপাইট সাইন্টিফিক এপ্ৰুভেল ইণ্ডিয়া কি কৰিলে সাইন্টিফিক এপ্ৰুভেল পোৱাৰ পাছতো ইণ্ডিয়া ব্লক কৰা দেখা গ'ল এতিয়া ক্ৰিপ্টোকাৰেন্সিত আৰবিআই 2018 চনত সাৰ্কুলাৰ বেনিং banks from dealing crypto overturned by the Supreme Court 2020 on precautionality ground ঠিক তেনেকৈ ইমাৰ্জিং টেকনলজি এতিয়া আমি দেখিছো ইণ্ডিয়া ড্ৰাফটিং ফ্ৰেমৱৰ্ক কৰি আছে কিহৰ কাৰণে আৰ্টিফিচিয়েল ইন্টেলিজেন্সৰ কাৰণে জেনমিক্সৰ কাৰণে স্পেচ কমাৰ্চিয়েলাইজেশ্যনৰ কাৰণে আৰু সিনথেটিক বায়োটেকনলজিৰ কাৰণে এতিয়া 18 গৰাকী ইয়াতে মেনশন কৰিছে যে ষ্ট্ৰিক্ট ৰেগুলেশ্যন হ'ব নালাগে এডাপ্টিভ ৰেগুলেশ্যন হ'ব লাগে লজিকেল আৰু ফিলচফিকেল বেছত এই আৰ্টিকলটো যদি চাওঁ মাৰ্কেট ফেইলিয়াৰ এজ জাষ্টিফিকেশ্যন এতিয়া ইয়াতে কি কৈছে যে ফিলচফিকেল ফাউণ্ডেশ্যনটোৱে হৈছে যে আনৰেগুলেটেড মাৰ্কেটছ বিলাকে ৰেয়াৰলি এচিভ কৰে আইডিয়েল আউটকামছ অফ দেয়াৰ ওন গতিকে ৰেগুলেশ্যনো ইম্পৰ্টেণ্ট হয় ইনফৰমেশ্যন এচিমেট্ৰি এক্সটাৰ্নেলিটিজ পাব্লিক গুডছ ক্ৰিয়েট ৰোল ফৰ ষ্টেট ইণ্টাৰভেনশ্যন সেইকাৰণে আমি কি কৰিব লাগে ষ্টেটে ইণ্টাৰভেনশ্যন কৰা দেখা যায় যাতে ইনফৰমেশ্যন এচিমেট্ৰি নাথাকে পাব্লিক আৰু গুডছৰ কাৰণে নাইটিয়ান আনচাৰ্টেনিটি চেলেঞ্জত কিন্তু লজিকটো কি এচিউম কৰে দ্য ষ্টেট হেজ সাফিচিয়েণ্ট নলেজ আছে ইণ্টাৰভেন কাৰেক্টলি কৰিবৰ কাৰণে গতিকে এইটো কি হয় লজিকেল হয় ইন জেনুইনলি নতুন ডোমেইনছ বা নাইডাৰ the regulator nor the market possess reliable probability model information does not exist it is tacit or embedded in
practices that are yet to emerge বুলি ইয়াতে কৈছে এতিয়া utilitarianism versus precaution আমি দেখিছো precautionary principle promise কৰে safety by shifting burden of proof however কিন্তু sustain shows it কি ইগনোৰ কৰে যদিও সেফটিৰ কথা কয় ৰিস্ক ক্ৰিয়েটেড বাই ষ্টেগনেশ্যন মিছ কিউৰ্স লছ কম্পিটিটিভ এডভান্টেজ ঠিক তেনেদৰে প্ৰিন্সিপাল ইজ অফেন মাস্ক ফৰ প্ৰহিবিশ্যন নট এ টুল ফৰ বেলেঞ্চ ডিচিশ্যন মেকিং আমি যদি ইকনমিক ডাইমেনশ্যনত এই টপিকটো চাওঁ তেন্তে অভাৰ ৰেগুলেশ্যনটা কি কৰে ৰেগুলেটৰী আৰ্বিট্ৰেজলৈ লিড কৰে য'ত কেপিটেল আৰু টেলেণ্টে কি কৰে মাইগ্ৰেট কৰে জুৰিছডিকশ্যন এনেকুৱা ধৰণৰ য'ত নেকি ফ্ৰেণ্ডলিয়াৰ ৰুলছ থাকে আমি ইয়াত এক্সাম্পলত যদি চাওঁ ছিংগাপুৰ ডুবাই গতিকে তালৈ গুচি যায়গে কেপিটেলো গুচি যায় টেলেণ্টটো গুচি যায় ছ'চাইটিৰ ক্ষেত্ৰত এক্সেছ কশ্যন কেন ডিপেণ্ড ইনইকুৱেলিটি অভাৰ ৰেগুলেটিং যদি ফিনটেক বা হেল্থ টেকক কৰা হয় আউট অফ ফিয়াৰ অফ হাইপথেটিকেল ৰিস্ক ই কি ডিনাই কৰে মাৰ্জিনেলাইজ যি পপুলেশ্যন তেওঁলোকে যি এক্সেছ কৰি আছিল চিপ ক্ৰেডিট বা ডায়গন'জটো তেওঁলোকৰ কাৰণে ইয়াতে আৰু ডিভাইডো হৈ যায় ছ'চাইটিত এতিয়া পলিটিকেলটো ব্লেম গেম সদায় আমি দেখো ডাইনেমিক শ্বেপ অফ পলিটিক্সত লিগেলি আউটডেটেড লয়ে ফ'ৰ্চ কৰে নতুন টেকনলজি ইনটু অল্ড ডেফিনেশ্যনত আৰু এইটো কি লিড কৰিব পাৰে এণ্ডলেছ আনপ্ৰডাক্টিভ লিটিগেশ্যন এণ্ড jurisdictional turf ঠিক তেনেকুৱা ধৰণৰ ইন্টাৰনেশ্যনেল যদি চাওঁ জিঅ'পলিটিক্স ইজ ইনক্ৰিজিংলি টেক পলিটিক্স নেশ্যন ডেট কনষ্ট্ৰাক্ট এজাইল ৰেগুলেটৰী ফ্ৰেমৱৰ্ক ফৰ এআই আৰু স্পেচ কমাৰ্চিয়েলাইজেশ্যন উইল ৰাইট দ্য গ্ল'বেল ষ্টেণ্ডাৰ্ডছ গতিকে ৰেগুলেটৰী ফ্ৰেমৱৰ্কটো সদায় কি কৰিব লাগে এডাপ্টিভ কৰিব লাগে এতিয়া এনচিইআৰটি ইয়াতে লিংকেজেছ দি আছে ইউপিএছচি চিলেবাছ দি আছে ৱে ফৰৱাৰ্ডত লেজিছলেট ছানছেট ক্লজ ফৰ ইমাৰ্জিং টেকনলজি ৰেগুলেশ্যন ইয়াতে ছানছেট ক্লজ এটা ৰাখিব কৈছে এটা সময়সীমা বান্ধি দিবৰ কাৰণে কৈছে টেকনলজি ৰেগুলেশ্যনৰ ক্ষেত্ৰত এক্সপাণ্ড কৰিব কৈছে ইনষ্টিটিউচনেলাইজ ৰেগুলেটৰী চেণ্ড বক্সেছ আৰু মেণ্ডেট ৰেগুলেটৰী ইম্পেক্ট এছেছমেণ্ট সদায় কৰিব লাগে বিফৰ এনি মিনিষ্ট্ৰী বা ৰেগুলেটৰে যদি ইছ্যু কৰে বাইণ্ডিং ৰুলছ তেন্তে তাৰ আগতে ইম্পেক্ট কি হ'ব এনেকুৱা ধৰণৰ এছেছমেণ্ট মেণ্ডেটৰী কৰি দিব লাগে বিল ৰেগুলেটৰী কেপাচিটি যেনেকে ইণ্ডিয়াছ ৰেগুলেটৰী এজেঞ্চিজ এতিয়া কি লাগে ইন হাউচ ইকনমিষ্ট হৈ গ'ল টেকনলজিষ্ট ডেটা চাইণ্টিষ্ট এই মানুহবিলাকে এতিয়া দৰকাৰ পৰিছে যাতে ৰেগুলেটৰী এজেঞ্চিটো ভালকৈ চলে কাৰণ তেওঁলোকে ইয়াতে ডেটা দিব বা তেওঁলোকৰ এক্সপাৰ্টিজ যি আছে সেই এক্সপাৰ্টিজ ইয়াতে প্ৰভাইড কৰিব কাৰণ জেনেৰেলিষ্ট ডমিনেটেড ষ্ট্ৰাকচাৰটো কিন্তু ইনএডুকুৱেট হয় ক্লিয়াৰিফাই জুৰিছডিকশ্যনেল বাউণ্ডেৰীজ ক্ৰছ কাটিং টেকনলজিৰ কাৰণে গভৰ্ণমেণ্ট শুড ডেজিগনেট ছিংগল নডেল এজেঞ্চি টু প্ৰিভেণ্ট অভাৰলেপিং শ্বিফ্ট বাৰ্ডেন অফ প্ৰুফ ইন এমাৰ্জিং ছেক্টৰ এটা জেনুইনলি নভেল যি টেকনলজিছ আছে য'ত ৰিস্ক আননোন হয় ডিফল্ট শুড বি পাৰ্মিশ্যন টু এক্সপেৰিমেণ্ট ইন কণ্ট্ৰল কণ্ডিশ্যন ৰেডাৰ দেন প্ৰহিবিশ্যন আনটিল প্ৰুভেন ছেফ ঠিক তেনেকুৱা ধৰণে ক্ৰিয়েট কৰিব লাগিব এটা নেশ্যনেল ইনোভেশ্যন ৰিস্ক ইঞ্চুৰেঞ্চ পুল আৰু ফ'ৰ্চ এটা বঢ়াব লাগিব ইণ্টাৰনেশ্যনেল ৰেগুলেটৰী কোঅপাৰেশ্যনটো এটা PYQ দিয়া আছে আৰ্টিকলটোৰ লগত ৰিলেটেড এতিয়া আহিছো আমি নেক্সট আৰ্টিকলটোলৈ নেক্সট আৰ্টিকলটো হৈছে হোৱাট চি জিনপিং আৰু ট্ৰাম্পৰ যি মিটিং হ'ব সেই মিটিংখনৰ কথা ইয়াতে মেনশ্যন কৰা আছে যে হোৱাট চি আৰ এণ্ড ট্ৰাম্পছ মিট হোল্ডছ ফৰ নিউ দিল্লী এতিয়া ইয়াৰ ফলত নিউ দিল্লীত কেনেকুৱা ধৰণৰ ইম্পেক্ট পৰিব সেই কথাষাৰকে ইয়াতে অথৰগৰাকীয়ে মেনশ্যন কৰিছে অথৰগৰাকীয়ে কৈছে যে যদি চাইনা আৰু USA ৰিলেশ্যনটো ইম্প্ৰুভ হৈ যায় তেতিয়া কিন্তু ইণ্ডিয়াৰ কাৰণে এইটো খুব ভাল নিউজ নহয় কাৰণ অভাৰ 5 ডিকেডছ আমি দেখিছো ইণ্ডিয়াই কি কৰিছে বেনিফিটছ লৈছে US আৰু চাইনাৰ যিটো ৰিলেশ্যনশ্বিপ তেওঁলোকৰ কনফ্লিক্ট চলি থাকে সেই ৰিলেশ্যনশ্বিপটোৰ পৰা কিন্তু ষ্ট্ৰংগাৰ যদি হৈ যায় US পাৰ্টনাৰশ্বিপ উইথ কাৰ লগত চাইনাৰ লগত তেতিয়া ইণ্ডিয়াৰ যি লিভাৰেজিং পইণ্ট আছিলে আগতে সেই লিভাৰেজিং পইণ্টবোৰ লাহে লাহে হেৰুৱাব বুলি অথৰগৰাকীয়ে মেনশ্যন কৰিছে এতিয়া টিপট ৰিফাইনাৰীজ এইটো হৈছে এটা কি টাৰ্মছ টিপট ৰিফাইনাৰীজ মিনছ সৰু সৰু ইণ্ডিপেণ্ডেণ্ট চাইনিজ যি অইল ৰিফাইনাৰীজ হয় সেইবিলাকক টিপট ৰিফাইনাৰীজ বুলি কোৱা হয় এণ্টি চেংচন ল বেইজিঙে ইনভক কৰিছে ডমেষ্টিক লেজিছলেশ্যন কেতিয়া 2 মে 2026 ইয়াত অৰ্ডাৰ কৰা দেখা গৈছে যে চাইনিজ যি কোম্পানী হয় আৰু বেংক যি হয় ডিছৰিগাৰ্ড কৰে আমেৰিকান চেংচন মেজাৰ্ছক এতিয়া কোৰ্ট হেচিছটোৱে হৈছে যে US আৰু চাইনাৰ যি ফ্ৰেণ্ডশ্বিপ হয় যেনেকুৱা ধৰণে তেওঁলোকৰ ৰিলেশ্যনশ্বিপটো যদি ভাল হৈ যায় ইণ্ডিয়াৰ কাৰণে সেইটো ভাল নহয় অপেন কনফ্ৰণ্টেশ্যন হওক যদিও তেওঁলোকৰ মাজতো থাকে তেতিয়াও ইণ্ডিয়াৰ কাৰণে ভাল নহয় যেনেকৈ যদি ট্ৰেড ৱাৰো থাকে টাৰিফ ৱাৰ থাকে সেইটো ইণ্ডিয়াৰ কাৰণে ভাল নহয় কিন্তু ফ্ৰেণ্ডশ্বিপ যদি ভাল হৈ যায় তেওঁলোকৰ মাজত যদি ফ্ৰেণ্ডশ্বিপ আহে সেইটো ইভেন ইণ্ডিয়াৰ কাৰণে ভাল নহয় বুলি অথৰগৰাকীয়ে মেনশ্যন কৰিছে এতিয়া
India's interest আগতে যিটো আছিল what serves India's interest best is a sustained managed rivalry এতিয়া competitive but not catastrophic relation between Washington আৰু বেইজিঙৰ মাজত এই ৰাইভেলৰিটোৱে কি ডেছক্ৰাইব কৰে পাব্লিক গুড বুলি ইয়াতে কৈছে যে ইণ্ডিয়ান ফৰেন পলিচিয়ে যি সুবিধা গ্ৰহণ কৰি আছিল বা পাব্লিক গুডৰ নামত তেওঁলোকৰ যি ৰিলেশ্যনশ্বিপটো ৰাইভেলৰি আছিল সেই ৰাইভেলৰিৰ পৰা ইণ্ডিয়াৰ যি লিভাৰেজ পইণ্ট আছিল অপশ্যনছ আছিল ষ্ট্ৰেটেজিক যি স্পেচ আছিল সেই স্পেচবোৰ এতিয়া নাইকিয়া হৈ যাব এতিয়া সামিটৰ ডিলেমা কথা ইয়াতে মেনশ্যন কৰিছে যে মে 14ত হ'বলৈ গৈ আছে যদি ইয়াতে প্ৰডিউচ হয় যে এটা ডাঙৰ ডিল বা ষ্ট্ৰাকচাৰেল এডজাষ্টমেণ্ট যদি তেওঁলোকে কৰি লয় বথ ৱাশ্বিংটন বা বেইজিঙে এইটোৱে কি কৰিব ইণ্ডিয়াই যিটো প্লেচ এটা পাই আছিল প্ৰিমিয়াম প্লেচ এটা যেনেকৈ চাইনাই কাউণ্টাৰ কৰিবৰ কাৰণে ইণ্ডিয়াকো কেতিয়াবা ইউজ কৰিছিল বা USA ইউজ কৰিছিল বিশেষকৈ চাইনাক কাউণ্টাৰ কৰিবৰ কাৰণে এই স্পেচটো নাইকিয়া হৈ যাব ইণ্ডিয়া would shrink from a pivotal swing state to a smaller player আৰু ইণ্ডিয়াৰ তেতিয়া ইম্পৰ্টেন্সটো কমি যাব গ্লোবেল পলিটিক্সত আৰু লগতে চাইনা আৰু USA কাৰণে পাকিস্তান চাইনা এক্সিছ আমিতো দেখি আছো যে এইটো এটা পাব্লিক হৈ গৈছে এতিয়া বেইজিঙে আৰু লুকুৱাই মেলি তেওঁলোকে নকৰে যে মিলিটাৰী টেকনিকেল ছাপোৰ্ট পাকিস্তানক তেওঁলোকে এগেইনষ্ট ইণ্ডিয়া দিছে সেই কথাষাৰ তেওঁলোকে ইমান কেয়াৰো নকৰে যদি পাব্লিকৰ মাজলৈ আহে এইটো আমি এক্সাম্পল হিচাপে ক'ৰ পৰা পাওঁ অপাৰেশ্যন সিন্দুৰৰ সময়ত যি চাইনাই হেল্প কৰিছিল পাকিস্তানত তাৰ পৰা আমি পাওঁ এতিয়া আমেৰিকাছ আনৰিলাইবিলিটি হেজ গ্ৰোন এতিয়া USA ইম্প'জ কৰিছিল 50% টাৰিফ ইণ্ডিয়ান গুডছৰ ওপৰত অভাৰ ৰাছিয়ান ক্ৰুড পাৰ্চেছত ঠিক তেনেকুৱা ধৰণে ৱাৰ্ডৰ যি সামিট আছিল দুবাৰ তেওঁলোকে ডিফাই কৰিছে ক্ৰিটিচাইজ কৰিছে ডাইৰেক্টলি ইণ্ডিয়াৰ ডমেষ্টিক পলিটিক্স আৰু ৰিহেবিলিটেট কৰিছে লাহেকৈ পাকিস্তানৰ লগত তেওঁলোকৰ ৰিলেশ্যনশ্বিপটো এতিয়া আমি ক্লোজ দেখিছো ৱাশ্বিংটনৰ যি এডভাৰ্চেৰিয়েল ট্ৰেক হয় বেইজিঙৰ লগত এতিয়া যিটো হৈছে এইটো ডেছক্ৰাইব কি কৰে ইণ্টাৰমিডিয়েট আৰু আনচাৰ্টেনিটি লাহে লাহে USA আৰু ইণ্ডিয়াৰ কাৰণে লাহেকৈ বহুত বেছি আনচাৰ্টেন পাৰ্টনাৰ হৈ গৈ আছে ইণ্ডিয়াছ কণ্ট্ৰাডিক্টছ আৰ ষ্ট্ৰাকচাৰেল নট টেম্পৰেল এতিয়া ইণ্ডিয়াই কি বিচাৰে ইণ্ডিয়া সদায় বিচাৰিছিলে যে চাইনাক ইনডাইৰেক্টলি আমেৰিকাই কি কৰক প্ৰেছাৰ কৰক এতিয়া চাইমলটেনিয়াছলি আকৌ আমি কি বিচাৰো চাইনাকো বিচাৰো ব্ৰিক্সৰ নিচিনা প্লেটফৰ্মক SCOৰ নিচিনা প্লেটফৰ্মক যাতে চেলেঞ্জ কৰে আমেৰিকাৰ হেজিমনিটো এতিয়া উইদাউট ইণ্ডিয়া হেভিং টু লিড দিছ ৰেজিষ্টেন্স এটি কণ্ট্ৰাডিক্টছ হেভ ৱৰ্ক ফৰ 2 decades বাট আৰ নাও বিং এক্সপ'জড এট ইনএডিকুৱেট এতিয়া লাহেকে দেখা গৈছে যে ইণ্ডিয়াই যিটো ষ্টেণ্ড লৈ আছে সেইটো এইটো এডিকুৱেট নহয় এতিয়া নিউ ৰিয়েলিটিটো যদি চাওঁ চাইনা আৰু এতিয়া ন' লংগাৰ প্ৰিটেণ্ডিং টু বি বেনিং আমি দেখিছো এছাৰ্টিভ হৈ আহিছে তেওঁলোকে USৰ ৰিলেশ্যনশ্বিপবিলাক ট্ৰানজেকশ্যনেল হৈ গৈছে আৰু আনপ্ৰেডিক্টেবল হৈ গৈছে এনেকুৱা সময়ত ইণ্ডিয়াই পজিশ্যন এটা মেইনটেইন কৰাটো ইণ্ডিয়াৰ কাৰণে টাইট ৰূপত খোজ কঢ়াৰ নিচিনা হৈছে হিষ্টৰিকেলি যদি চাওঁ এনচিয়েণ্ট আৰু আৰ্লি মডাৰ্ণ ফাউণ্ডেশ্যনত ইণ্ডিয়া আৰু চাইনাই শ্বেয়াৰ কৰিছিল কালচাৰেল আৰু কমাৰ্চিয়েল ট্ৰাইজ এটা থ্ৰু কিহৰ দ্বাৰা চিল্ক ৰুডৰ দ্বাৰা বা বুদ্ধিজমৰ দ্বাৰা 49 to 1954 হানিমুন পেৰিয়ড বুলি ইয়াতে কৈছে কমিউনিষ্ট চাইনা আৰু ইণ্ডিপেণ্ডেণ্ট ইণ্ডিয়াৰ মাজত এটা ভাল ৰিলেশ্যন শ্বেয়াৰ কৰিছিল হিন্দীত চিনি ভাই 59 to 62 আমি ব্ৰেকডাউন দেখিলো টিবেট আপৰাইজিং হ'ল দালাই লামাক আমি এছাইলাম দিলো তাৰ ফলত আমাৰ ৰিলেশ্যনশ্বিপটো লাহেকৈ বেয়া হোৱা দেখা গ'ল আৰু 1971-91ত পাকিস্তান চাইনা এণ্ট্ৰেঞ্চমেণ্ট তেওঁলোকৰ মাজৰ ৰিলেশ্যন ভাল হয় আৰু ইভেন চাইনাই ৰাস্তা বনালে কাৰাকোৰাম হাইৱে যিটো নেকি পাকিস্তান অকুপাইড কাশ্মীৰ হয় আৰু পাকিস্তানক তেওঁলোকে ৱৰ্ল্ড ৱেডাৰ ফ্ৰেণ্ডশ্বিপৰ এটা দৰ্জা দিলে ঠিক তেনেকুৱা ধৰণে আমি গলৱান আৰু ৰেকনিং 2020ৰ পৰা 24ৰ ভিতৰত দেখিলো আৰু 24/26ৰ আমি কাৰেণ্ট ক্ৰাইচিছ বৰ্তমান দেখিব পাইছো লজিকেল আৰু ফিলচফিকেল বেছটো যদি চাওঁ ষ্ট্ৰাকচাৰেল ৰিয়েলিজম ইন ইণ্টাৰনেশ্যনেল ৰিলেশ্যনত ষ্ট্ৰাকচাৰেল ৰিয়েলিজমতো কি হৈছে এনালাইচিছটোত এটা কিহৰ ওপৰত বেছিকৈ ৰেষ্ট কৰিছে তেওঁ কৈছে ষ্ট্ৰাকচাৰেল ৰিয়েলিজমৰ কথা কৈছে য'ত ডিষ্ট্ৰিবিউশ্যন অফ পাৱাৰ যেতিয়া থাকে মেজৰ ষ্টেটছবিলাকৰ মাজত সেইটোৱে অপশ্যনছ দিয়ে সৰু সৰু যি মিডল পাৱাৰ কাণ্ট্ৰি থাকে এতিয়া ঠিক তেনেকুৱাই আছিল ইণ্ডিয়াক এটা অপশ্যন দি ৰাখিছিল চাইনা আৰু USৰ ওচৰত ইণ্ডিয়া ইজ নট শ্বেপিং চিষ্টেম ৰেছপণ্ড কৰি আছিল বাইপলাৰ যি কম্পিটিশ্যন চলি আছিল US আৰু চাইনাৰ মাজত তাত গতিকে ষ্ট্ৰাকচাৰেল ৰিয়েলিজমৰ কথাটো ইয়ালৈ আহে পাব্লিক গুড ফ্ৰেমৱৰ্ক ইন জিঅ' পলিটিক্স এতিয়া আৰ্টিকলটোত কি বৰজ ফ্ৰম ইকনমিক থিয়ৰী য'ত ডেছক্ৰাইব কৰা হয় US চাইনাৰ কম্পিটিশ্যন এজ এ পাব্লিক গুড কাৰ কাৰণে ইণ্ডিয়াৰ কাৰণে কিন্তু সেই পাব্লিক গুডটো এতিয়া ইণ্ডিয়া হেৰাব গৈ আছে চামথিং ইণ্ডিয়া বেনিফিটছ ফ্ৰম উইদাউট ফুল্লি কণ্ট্ৰিবিউটিং টু ইটছ প্ৰডাকশ্যন এতিয়া এই তেওঁলোকৰ মাজত যি হৈছিল বা এই পাব্লিক গুডছ
যিটো টাৰ্ম ইয়াতে মেনশ্যন কৰা হৈছে তাৰ কাৰণে ইণ্ডিয়াৰ কন্ট্ৰিবিউশ্যন কিন্তু বিশেষ একো নাছিল দিছ ইজ এন ইনোভেটিভ এপ্লিকেশ্যন হয় কিহৰ পাব্লিক গুডছ থিয়ৰী অন চিকিউৰিটি ষ্টাডিজৰ এতিয়া মাল্টি ডাইমেনশ্যনেল এনালাইচিছত ছ'চাইটিৰ ক্ষেত্ৰত কি হ'ব ইণ্ডিয়ান ডায়েছপৰা ইউ এছ এত আছে এক কেনেকুৱা হিচাপে কাম কৰে ব্ৰিজ হিচাপে কাম কৰে কিন্তু ৰাইজিং যি নেশ্যনেলিজম হয় ইণ্ডিয়াত ই কি মেক্স কৰে কনচেশ্যন টু চাইনা পলিটিকেলি ইম্পচিবল ফৰ এনি ডমেষ্টিক গভৰ্ণমেণ্ট পলিটিকেলি ৰিহেবিলিটেশ্যন অফ পাকিস্তানৰ যি মিলিটাৰী ইউ এছৰ দ্বাৰা ই ট্ৰাষ্ট ডেফিচিট এটা তাৰ মাজত আনে দিল্লী আৰু ৱাশ্বিংটনৰ মাজত কাৰণ তেওঁলোকৰ এলাইন এতিয়া কাৰণেও বেছি টিল্টেড হোৱা দেখা গৈছে পাকিস্তানলৈ লিগেল যদি চাওঁ বেইজিঙৰ যি এণ্টি চেংচন ল এই ক্ৰিয়েট কৰে লিগেল কোৱাগমায়াৰ ফৰ ইণ্ডিয়ান ফাৰ্মছৰ কাৰণে ইণ্টাৰনেশ্যনেলি কোৱাড আৰু IMEC টেষ্টেড বাই দ্য ইণ্টাৰমিডিয়েট আৰু আনচাৰ্টেনিটি নেচাৰ অফ US কমিটমেণ্ট এতিয়া US যিহেতু তেওঁলোকৰ কমিটমেণ্ট নাইকিয়া হৈছে গতিকে এই প্ৰজেক্টবিলাক বা কোৱাডৰ নিচিনা প্লেটফৰ্ম যে ভালকৈ চলিব সেইটো প্ৰেডিক্ট কৰিব নোৱাৰি ইকনমিক 50% অফ US টাৰিফ অন ইণ্ডিয়ান গুডছ আমি দেখা পোৱা গৈছিল এইটো কি শ্ব' কৰে ষ্ট্ৰেটেজিক পাৰ্টনাৰশ্বিপ ডাজ নট ইকুৱেল ইকনমিক ইমিউনিটিটো যে ভাল হ'ব ষ্ট্ৰেটেজিক পাৰ্টনাৰশ্বিপ এটা থাকিলে সেইটো কথা নহয় লিংকেজেছ যি আছে NCERT UPSC চিলেবাছ ৱে ফৰৱাৰ্ডত আমি ডমেষ্টিক ইকনমিকটো সদায় ৰেজিলিয়েণ্ট কৰিব লাগিব তেওঁলোকৰ ওপৰত সদায় নিৰ্ভৰ হৈ থাকিলে নহ'ব PLI নিচিনা স্কিম প্ৰডাকশ্যন লিংক ইনচেণ্টিভ আমি বেছিকৈ লৈ আহিব লাগিব আমাৰ বৰ্ডাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ ষ্ট্ৰেংথেন কৰিব লাগিব এতিয়া কাৰণ চাইনাকো আমি প্ৰেডিক্ট কৰিব নোৱাৰোঁ ডেভেলপ কৰিব লাগিব ইণ্ডিয়ান এণ্টি চেংচন ফ্ৰেমৱৰ্ক এটা আৰু লগতে ৰিফৰ্ম কৰিব লাগিব কোৱাড এংগেজমেণ্টটো যে ইনষ্টিড অফ ডিপেণ্ডিং কিহৰ ওপৰত আমেৰিকাৰ লেড সামিট্ৰিৰ ওপৰত ইণ্ডিয়া এতিয়া পুছ কৰিব লাগিব মোৰ ইনষ্টিটিউচনেলাইজ কোৱাড মেকানিজম ডাইভাৰ্চিফাই কৰিব লাগিব আমাৰ পাৰ্টনাৰশ্বিপ বিয়ণ্ড US চাইনা বাইনেৰী আৰু ইনভেষ্ট কৰিব লাগিব শ্ল'লি আনচিন ডিপ্ল'মেচিত আৰু লগতে মেনেজ কৰিব লাগিব কণ্ট্ৰাডিকশ্যন ট্ৰান্সপাৰেণ্টলি এতিয়া PYQ দি আছে আৰ্টিকলটোৰ লগত ৰিলেটেড এইবাৰ আহিছোঁ আমাৰ শেষৰ আৰ্টিকলটোলৈ সেইটো হৈছে ব্লটেড কেবিনেট ইজ এ ৰিয়েলি বেড আইডিয়া এতিয়া এই আৰ্টিকলটোত মেনশ্যন কৰিছে যে যিহেতু আমাৰ এতিয়া নাৰী শক্তি বন্দন অধিনিয়ম বা ডিলিমিটেশ্যন অনাৰ পাছত কি হ'ব আমাৰ চিটছ বাঢ়ি যাব লোকসভাত আৰু চিট বঢ়াৰ ফলত আমাৰ মিনিষ্টাৰ্ছ সংখ্যাও হয়তো বাঢ়ি যাব পাৰে তেওঁ কৈছে যে এইটো যি 15%লৈকে এটা বাৰ আছে সেইটো তললৈ নমাই আনি 10% কৰিব লাগে কাৰণ আননেচেচাৰী ৰিজনত কাৰোবাক মিনিষ্টাৰ বনাই কি কৰিব নালাগে কামবোৰ অভাৰলেপ কৰাব নালাগে বুলি চিম্পল লেংগুৱেজত তেনেকৈ কৈছে এতিয়া কাউন্সিল অফ মিনিষ্টাৰ্ছ কাৰ আণ্ডাৰত আছে আণ্ডাৰ আৰ্টিকল 74 আৰু ইয়াতে 91st এমেণ্ডমেণ্ট এক্ট 2003 কি আহিছিলে আৰ্টিকল 75 ক্লজ 1A ইয়াতে ইনচাৰ্ট কৰা হৈছিলে কেপ এটা দিয়া হৈছে ইয়াতে এটা বাৰ দিয়া হৈছে টোটেল নাম্বাৰ অফ মিনিষ্টাৰ্ছ ইনক্লুডিং প্ৰাইম মিনিষ্টাৰ কিমান 15% অফ দ্য টোটেল ষ্ট্ৰেংথ অফ দ্য লোকসভা এতিয়া তেওঁ 18গৰাকীয়ে কৈছে যে এইটো কিহলৈ নমাই আনিব লাগে 10%লৈ এই কোৰ্ট হেচিছটো হৈছে যে অট'মেটিক ইনক্ৰিজ যদি হয় চাইজ অফ দ্য কাউন্সিল অফ মিনিষ্টাৰ্ছ উইথ লাৰ্জ লোকসভা ই কি কৰিব ফ'ৰ্চ কৰিব গভমেণ্টক ক্ৰিয়েট কৰিবৰ কাৰণে মোৰ আৰ্টিফিচিয়েল পৰ্টফলিঅ' যিবোৰ কাম নাই প্ৰব্লেম এতিয়া এইটো অকল পলিটিকেল নহয় ডিপলি ষ্ট্ৰাকচাৰেল বুলি কৈছে কিয় কাৰণ হেপী কৰিবৰ কাৰণে বা কাৰোবাক প্লিজেণ্ট কৰিবৰ কাৰণে বেলেগ এটা পাৰ্টিক হয়তো মিনিষ্টাৰিয়েল পোষ্ট ইয়াতে ক্ৰিয়েট কৰিব পাৰে ইয়াৰ ফলত যিটো নেকি আননেচেচাৰী হয় পেট্ৰনেজ ভাৰ্চেছ গভৰ্নেন্স ট্ৰেড অফ কাৰেণ্ট কি হয় 81 মিনিষ্টাৰ 51% অফ দ্য 543 চিটছ অলৰেডি এতিয়া ষ্ট্ৰেইন হৈছে বুলি কৈছে চিষ্টেমটো যদি কেপটো আৰু বাঢ়ি যায় 127লৈকে কম্পালচনটো অবলাইক কোলিশ্যন পাৰ্টনাৰসকলক দিব লাগিব ইণ্টাৰ পাৰ্টি ফেকশ্যন এইবিলাক বেছিকে বহি যাব ইণ্টেনচিফাই হৈ যাব ফ্ৰম কৰিব ফাৰ্ডাৰ বালকানাইজেশ্যন অফ দ্য এডমিনিষ্ট্ৰেটিভ ছাবজেক্ট এতিয়া এইটো কি পৰ্ট্ৰে কৰিব জবছ ফৰ দ্য বয়জ এজ টেক্স পেয়াৰ্ছ এক্সপেন্স আৰ্টিকলটোত এই কথাষাৰ কৈছে যে ডিফেন্স আৰু এক্সটাৰ্নেল এফেয়াৰ্ছ যিটো ডমেইনছ হয় এক্সাম্পল হিচাপে তেওঁ দিছে য'ত ইণ্টিগ্ৰেশ্যন প্ৰিভেল আছে যেনেকৈ স্প্লিটিং দ্য আৰ্মি নেভি এয়াৰ ফ'ৰ্চ মিছাইলছ আণ্ডাৰ ডিফাৰেণ্ট মিনিষ্ট্ৰিজ উড বি চিন এটা ডেঞ্জাৰাছ হিচাপে তেওঁ কৈছে যে ইয়াত ট্ৰান্সপৰ্ট আৰু এনাৰ্জি আৰু ৰুটিনলি কাৰ্ভ আপ উইথ ন' ইকুইভেলেণ্ট ছিকিউৰিটি ৰেচনেল এতিয়া ইনকনচিষ্টেঞ্চি এটা আহিব যদি এনেকুৱা ধৰণে মিনিষ্ট্ৰিজ বহাই থাকে মিনিষ্টাৰ্ছৰ সংখ্যা বহাই সেই কথাষাৰ কৈছে কোঅৰ্ডিনেশ্যন অভাৰলোড হ'ব proliferating ministers multiply overlapping jurisdiction থাকিব competence deficit হ'ব ফাইন যদি 127 competent ministers যে থাকিব সেইটো চ্যালেঞ্জিং হয় এটো কেতিয়াও উইনিং ইলেকশনছ আৰু পলিটিক্যাল স্কিল হে দুইটা বস্তু ডিফাৰেন্ট হয় কোনোবা এজনে ইলেকশন জিকিলে যে তেওঁ ভাল মিনিষ্টাৰ্ছ হ'ব সেইটো
কি নকৰে মিন নকৰে গতিকে তেওঁ ৰেমেডিজ দিছে দুটা ছাজেশ্যন দিছে তেওঁ কৈছে যে ৰিডিউচ কৰিবৰ কাৰণে কনষ্টিটিউচনেল কেপ 15 পৰা 10%লৈ লোকসভাৰ ষ্ট্ৰেংথত আৰু ৰিইণ্টিগ্ৰেট কৰিব কৈছে ফ্ৰেগমেণ্টেড যি মিনিষ্ট্ৰিজ বেক টু কোহেৰেণ্ট ফাংচনেলি ইউনিফাইড ডিপাৰ্টমেণ্ট এটা ডিপাৰ্টমেণ্টৰ আণ্ডাৰত আনিব কৈছে মিনিষ্ট্ৰীবিলাক হিষ্টৰিকেল ইভালুৱেশ্যন যদি আমি চাওঁ তেন্তে প্ৰি ইণ্ডিপেণ্ডেঞ্চৰ সময়ত 91st এমেণ্ডমেণ্ট ইৰাত অৰিজিনেল কনষ্টিটিউশ্যনত এনেকুৱা ধৰণৰ কেপ নাছিল কাউন্সিল অফ মিনিষ্টাৰ্ছ নেশ্যনেল কমিশ্যন অন ৰিভিউ এণ্ড ৱৰ্কিং অফ দ্য কনষ্টিটিউশ্যন জাষ্টিছ এন ভেংকটাচালিয়া তেওঁ ৰেকমেণ্ড কৰিলে 10%লৈ কিন্তু 91st এমেণ্ডমেণ্ট 2003ত 15% অনা দেখা গ'ল আৰু এতিয়া কাৰেণ্ট ডিবেটটো আকৌ 15ৰ 10লৈ আনিব কৈছে মাল্টি ডাইমেনশ্যনেলি যদি চাওঁ পলিটিকেল টেনশ্যন হ'ব মেইনটেইনিং পাৰ্টিৰ কাৰণে ইয়াতে আৰু বেছি আমি পলিটিকেল কিয়ছ দেখিম ইকনমিক ভেৰি ফিউ মিনিষ্টাৰ্ছ ৰিকুৱাৰ্ড মেচিভ ছাপৰ্ট ইনফ্ৰাষ্ট্ৰাকচাৰ ঠিক তেনেকুৱা ধৰণে ইণ্টাৰনেশ্যনেলি কম্পিটেটিভ গভৰ্নেন্স কি শ্ব' কৰে এডভান্স ডেমক্ৰেচিজবিলাকে বহুত সৰু সৰু টাইটাৰ কেবিনেট থাকে যেনেকৈ US-ত আছে ছ'চিয়েলি ডিলেড যদি ইণ্টাৰ মিনিষ্টাৰিয়েল ক্লিয়াৰেঞ্চেছ থাকে তেতিয়া ই কিহত ইম্পেক্ট পৰিব ছ'চিয়েল ইনফ্ৰাষ্ট্ৰাকচাৰত ইম্পেক্ট পৰিব ইয়াতে NCERT লিংকেজেছ দি আছে UPSC চিলেবাছ দি আছে ইয়াতে PYQ দি আছে আৰ্টিকেলটোৰ লগত ৰিলেটেড আজিলৈ আমাৰ এডিটৰিয়েল এনালাইচিছ ইমানেই আছিল এনেকুৱা ধৰণৰ ভিডিঅ' চাই থাকিবৰ কাৰণে আপোনালোকে আমাৰ চেনেলটো ফ'ল' কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব ধন্যবাদ